নমস্কাৰ আপুনি চাই আছে নেজন আছাম ইউটিউব চেনেল। আজি এই ভিডিঅ'ত মই আপোনালোকক দেখুৱাবলৈ গৈ আছো যে কেনেকৈ আপোনালোকে এটা নতুন আধাৰ PVC কাৰ্ড এপ্লাই বা আবেদন কৰিব। এই প্ৰক্ৰিয়াটো আজি এই ভিডিঅ'ত মই আপোনালোকক দেখুৱাম। আপোনাৰো আধাৰ কাৰ্ডৰ PVC কাৰ্ড হেৰাই গৈছে বা জ্বলি গৈছে বা পুনি হৈ গৈছে, তেন্তে নতুন আধাৰ PVC কাৰ্ড কেনেকৈ এপ্লাই বা আবেদন কৰিব এই প্ৰক্ৰিয়াটো আজি এই ভিডিঅ'ত আপোনালোকে ষ্টেপ বাই ষ্টেপ শেষলৈ চালে গম পাব যে কেনেকৈ আবেদন কৰিব। আৰু আপোনালোকে এই প্ৰক্ৰিয়াটো কোনো ধৰণৰ নেজনত ভিজিট কৰিব নালাগে, কোনো ধৰণৰ অফিচত ভিজিট কৰিব নালাগে। এই PVC কাৰ্ডটো ৰিচিভ কৰিবৰ কাৰণে আপোনালোকৰ পোষ্ট অফিচৰ থ্ৰুদি আপোনালোকৰ ডাইৰেক্টলি ঘৰত আহি যাব। ভিডিঅ'টো বেছি দীঘলীয়া নকৰি মেইন টপিকলৈ আলোচনা কৰিম। আৰু মোৰ এই টপিকটো চাই আপোনালোকে অকমানো হেল্প পায় তেন্তে লাইক এটা কৰিব, লগতে বন্ধু বান্ধৱীক শ্বেয়াৰ কৰিব যাতে ঘৰতে বহি এটা নতুন আধাৰ কাৰ্ডৰ PVC কাৰ্ড আবেদন বা এপ্লাই কৰিব পাৰে। আৰু মোৰ এই চেনেলটোত আপোনালোকে প্ৰথমবাৰ ভিজিট কৰিছে তেন্তে ছাবস্ক্ৰাইব কৰি দিব যাতে এনেধৰণৰ অনলাইন প্ৰচেছসমূহ আপোনালোকে ঘৰতে বহি আবেদন কৰিব পাৰিবৰ কাৰণে। তো বলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰিম। ফাৰ্ষ্ট অফ অল আপোনালোকে এটা নতুন PVC কাৰ্ড অৰ্ডাৰ কৰিবৰ কাৰণে আপোনালোকে এই ৱেবছাইটত আহিব লাগিব। মই ডিছক্ৰিপশ্যনত লিংক থৈ দিম। আপোনালোকে এই লিংকত ক্লিক কৰিলে এনেধৰণৰ পেজ মুকলি খাই যাব। চ' ইয়াত আহি আপোনালোকে অকণমান স্ক্ৰল ডাউন কৰিব লাগিব। স্ক্ৰল ডাউন কৰি ইয়াত আপোনালোকে চাব পাৰে যে গেট আধাৰ অপশ্যনত আপোনালোকে চাব পাৰে যে বুক এণ্ড আপইণ্টমেণ্ট, চেক আধাৰ ষ্টেটাছ, ডাউনলোড আধাৰ PVC কাৰ্ড। আপোনালোকে অৰ্ডাৰ আধাৰ PVC কাৰ্ড এই অপশ্যনত ক্লিক কৰি দিব লাগিব। এতিয়া আপোনালোকে এই অপশ্যনত ক্লিক কৰি দিয়াৰ পাছত এনেধৰণৰ ইণ্টাৰফেচ আপোনালোকে দেখিবলৈ পাব। ইয়াত আপোনালোকে ফাৰ্ষ্ট অফ অল লগ ইন কৰিব লাগিব আপোনালোকে আধাৰ কাৰ্ড PVC কাৰ্ড অৰ্ডাৰ কৰিবৰ কাৰণে। চ' লগ ইন অপশ্যনত ফাৰ্ষ্ট অফ অল ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পাছত ইয়াত আপোনালোকৰ আধাৰ নাম্বাৰ ফিল কৰিব লাগিব 12 ডিজিট ফিল কৰি দিয়াৰ পাছত ইয়াতে কেপচা কোড দিয়া আছে। কেপচা কোডটো ফিল কৰি চেণ্ড OTP অপশ্যনত ক্লিক কৰি আপোনালোকৰ ওচৰত আধাৰ লগত লিংক হোৱা মোবাইল নাম্বাৰত এটা OTP যাব। OTPটো ইয়াত ফিল কৰিব লাগিব। ফিল কৰি দিয়াৰ পাছত লগ ইন অপশ্যনত ক্লিক কৰি দিব লাগিব। এতিয়া আপোনালোকে লগ ইন কৰি দিয়াৰ পাছত এনেধৰণৰ ইণ্টাৰফেচ দেখিবলৈ পাব। ইয়াত আপোনালোকে নানা ধৰণৰ লিংক দিয়া আছে। চ' আপোনালোকে চাব পাৰে যে ইয়াত অৰ্ডাৰ আধাৰ PVC কাৰ্ড এই অপশ্যনত ক্লিক কৰি দিব। এতিয়া আপোনালোকে ক্লিক কৰি দিয়াৰ পাছত এনেধৰণৰ ইণ্টাৰফেচ দেখিবলৈ পাব। ইয়াতে আপোনালোকৰ ডিটেইলছসমূহ চব ঠিক আছে তেন্তে আপোনালোকে নেক্সট অপশ্যনটো ক্লিক কৰি দিব। এতিয়া আপোনালোকে নেক্সট অপশ্যনটো ক্লিক কৰি দিয়াৰ পাছত ইয়াত আপোনালোকৰ পে'মেণ্ট অপশ্যনটো আহিছে। ইয়াত টাৰ্ম এণ্ড কণ্ডিশ্যন দিয়া আছে। আপোনালোকে টাৰ্ম এণ্ড কণ্ডিশ্যন এই অপশ্যনত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পাছত ইয়াতে মেক পে'মেণ্ট বুলি আছে। মেক পে'মেণ্ট অপশ্যনত ক্লিক কৰি দিব। চ' এতিয়া মেক পে'মেণ্ট অপশ্যনত ক্লিক কৰি দিয়াৰ পাছত আপোনালোকৰ ওচৰত এনেধৰণৰ ইণ্টাৰফেচ আকৌ দেখিবলৈ পাব। ইয়াত আপোনালোকে দিয়া আছে যে আপোনালোকৰ চুজ পে'মেণ্ট অপশ্যন, আপোনালোকে কোনটো পে'মেণ্টছ মেথড এভেইলেবল আছে আপোনালোকৰ ওচৰত এই পে'মেণ্টছ মেথডটো চিলেক্ট কৰি ল'ব। চ' ইয়াত চিলেক্ট কৰিবৰ কাৰণে ইয়াত দিয়া আছে যে শ্ব' অল অপশ্যন এই অপশ্যনত ক্লিক কৰিব। ক্লিক কৰি দিয়াৰ পাছত আপোনালোকৰ ওচৰত এনেধৰণৰ ইণ্টাৰফেচ দেখিবলৈ পাব। ইয়াতে UPI দিয়া আছে, কাৰ্ড দিয়া আছে, ক্ৰেডিট ডেবিট আৰু ৱালেট দিয়া আছে, নেট বেংকিং, হোৱাটছএপ। আপোনালোকে কোনটো থ্ৰুত দি আপোনালোকে পে'মেণ্ট কৰিব 50 ৰুপিজ এই পে'মেণ্ট থ্ৰুটো আপোনালোকে চিলেক্ট কৰিব। চিম্পলি মই এতিয়া UPI ID চিলেক্ট কৰি দিম। UPI ID চিলেক্ট কৰি দিয়াৰ পাছত আপোনালোকৰ ওচৰত এনেধৰণৰ ইণ্টাৰফেচ দেখিবলৈ পাব। ইয়াতে আপোনালোকে ইউজ কৰা পে'মেণ্ট এপ্লিকেশ্যন চুজ কৰি ল'ব। চ' ইয়াত আপোনালোকৰ পে'মেণ্ট অপশ্যন এভেইলেবল দিয়া আছে যে গুগল পে', ফোনপে', ভীম, পেটিএম, এমাজন পে', হোৱাটছএপ, মানি, জুপিটাৰ, শ্লাইচ। আপোনালোকে কোনটো যোগেদি পে'মেণ্টছ কৰা প্ৰচেছটো কমপ্লিট কৰিব চিলেক্ট কৰি ল'ব। চিম্পলি গুগল পে' মই চিলেক্ট কৰিছোঁ বৰ্তমান কাৰণে। ত' এতিয়া আপোনালোকে যিকোনো পে'মেণ্টছ অপশ্যন চিলেক্ট কৰি দিয়াৰ পাছত আপোনালোকৰ ওচৰত এনেধৰণৰ ইণ্টাৰফেচ দেখিবলৈ পাব। ইয়াতে পে' বা UPI ID /UPI নাম্বাৰ, আপোনালোকে মোবাইল নাম্বাৰ বা আপোনালোকৰ UPI গুগল পে' ইউজ কৰা UPI ID-টো কপি কৰি ইয়াত পেষ্ট কৰিব। পেষ্ট কৰি দিয়াৰ পাছত ইয়াতে চিকিউৰ দিছ অপশ্যন ফৰ ফাৰ্ষ্টাৰ চেক আউট এই অপশ্যনটো ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পাছত আপোনালোকে ইয়াত চাব পাৰে যে ভেৰিফাই অপশ্যন, ভেৰিফাই অপশ্যনত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পাছত আপোনালোকে ইউজ কৰা পে'মেণ্ট এপ্লিকেশ্যন এটা নটিফাই যাব। আপোনালোকে গৈ পে'মেণ্ট কৰি দিব 50 ৰুপিজ। পে'মেণ্ট কৰি দিয়াৰ পাছত আপোনালোকে আকৌ উভতি এই পেজত আহি যাব। এই পেজত আহি যোৱাৰ পাছত আপোনালোকৰ একনলেজমেণ্টখন মুকলি হৈ থাকিব। আপোনালোকে এই একনলেজমেণ্টটো ডাউনলোড কৰিব লাগিব। এতিয়া আপোনালোকে একনলেজমেণ্টটো ডাউনলোড কৰি দিয়াৰ পাছত আপোনালোকে একো কৰিব নালাগে। 7 days ভিতৰতে আপোনাৰ পোষ্ট অফিচৰ থ্ৰুদি আপোনালোকৰ এপ্লাই কৰা PVC কাৰ্ডটো পাই যাব। চ' এতিয়া আপোনালোকে এপ্লাই কৰা প্ৰচেছটো কিমান আগবাঢ়িছে আগবঢ়া নাই আপোনালোকে ট্ৰেক কৰিব খোজে তেন্তে ইয়াত আপোনালোকে চাই ল'ব যে চেক আধাৰ PVC কাৰ্ড অৰ্ডাৰ ষ্টেটাছ এই অপশ্যনত গৈ আপোনালোকে ক্লিক কৰি দিব। চিম্পলি এই অপশ্যনত ক্লিক কৰি দিয়াৰ পাছত এতিয়া আপোনালোকে ইয়াত এণ্টাৰ SRN নাম্বাৰ আৰু লগতে কেপচা কোডটো ফিল কৰি আপোনালোকে ছাবমিট কৰি দিলে আপোনালোকৰ কামবোৰ কিমান আগবাঢ়িছে আগবঢ়া নাই আপোনালোকে চাই ল'ব পাৰে। চ' এইটোৱে আছিল আজি আপোনালোকক দিবলগীয়া ইনফৰ্মেটিভ ভিডিঅ'টো চাই আপোনালোকে অকণমানো হেল্প পাইছে তেতিয়া লাইক এটা কৰিব, লগতে বন্ধু বান্ধৱীক শ্বেয়াৰ কৰিব যাতে ইহঁতেও এই ভিডিঅ'টো চাই ঘৰতে বহি ইহঁতৰ কাৰণে নিজৰ PVC কাৰ্ড আবেদন কৰিব পাৰে বা এপ্লাই কৰিব পাৰে। আৰু মোৰ এই চেনেলটো আপোনালোকে প্ৰথমবাৰ ভিজিট কৰিছে তেন্তে ছাবস্ক্ৰাইব কৰিব একদম নাপাহৰিব যাতে এনেধৰণৰ অনলাইন প্ৰচেছসমূহ আপোনালোকে ঘৰতে বহি আবেদন কৰিব পাৰিবৰ কাৰণে। ত' লগ পাম আকৌ এটা নতুন ভিডিঅ'ত।